হেল্ল' এভৰিওৱান, আপোনালোকক আদৰণি জনাইছোঁ আয়াং কিটচেন চেনেললৈ। আজি আপোনালোকৰ আগত লৈ আহিছোঁ এটা সহজতে বনাব পৰা পিঁয়াজী ৰেচিপি। আশা কৰোঁ ৰেচিপিটো চাই ভাল পাব, আৰু যদি ৰেচিপিটো চাই ভাল পায় প্লিজ মোৰ চেনেলটো লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব বলক। নহ'লে ৰেচিপিটো আৰম্ভ কৰোঁ। আজি মই ৰেচিপিটো বনাবলৈ পিঁয়াজ এনেকৈ কাটি লৈছিলোঁ। পিঁয়াজখিনি এনেদৰে মই অলপ মোহাৰি দিছোঁ, অলপ গ্ৰেছ হৈ যোৱাকৈ, তেতিয়াহে পিঁয়াজী ভাল হ'ব। এতিয়া মই ইয়াত ৰেড চিলি পাউডাৰ এচামুচ, ধনিয়া পাউডাৰ এচামুচ, জিৰা পাউডাৰ এচামুচ আৰু এনেদৰে নৰসিংহৰ পাত কাটি থোৱা দি দিছোঁ মই। এতিয়া ইয়াত কাটি থোৱা কেঁচা জলকীয়া দি দিছোঁ। এতিয়া ইয়াত মই বেচন এচামুচ দি দিছোঁ। এইখিনি দি মই ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া ইয়াত মই আৰু এচামুচ বেচন দি দিছোঁ, এইখিনিও ভালদৰে মিক্স কৰি লৈছোঁ। মই আৰু এচামুচ বেচন দি দিছোঁ, এইখিনিও মই ভালদৰে মিক্স কৰি ল'ম। এতিয়া মই ইয়াত মুঠতে 3 চামুচ বেচন দিলোঁ। ইয়াত মই অলপো পানী ব্যৱহাৰ কৰা নাই। এইখিনি ভালদৰে এতিয়া মিক্স কৰি লৈছোঁ মই। এয়া মোৰ মিশ্ৰণ ৰেডি হৈ গ'ল। এয়া মই পানী অলপো ব্যৱহাৰ কৰা নাই। এতিয়া কেৰাহী এখন পাতি ইয়াতে ৰিফাইন তেল দিছোঁ মই। ইয়াত এনেকৈ হাতেৰে দি গৈছোঁ। এনেকৈ মই সকলোখিনি দি গৈছোঁ। এইখিনি এতিয়া গোল্ডেন ব্ৰাউন হোৱালৈকে মই ইলুটি সিলুটি কৰি ফ্ৰাই কৰি ল'ম। এয়া ধুনীয়া হৈছে, অলৰেডি হৈ গৈছে ফ্ৰাই কৰা। এয়া দেখিছেনে কিমান ধুনীয়া হৈছে, পুৰা মচমচীয়া হৈছে। এয়া মোৰ পিঁয়াজী ৰেডি হৈ গৈছে। কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আপোনালোকেও এবাৰ ট্ৰাই কৰি চাবচোন এনেকৈ, বহুত ধুনীয়া হৈছে। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ।